আমালোকে লকডাউন হোৱা পিছৰ পৰা চাউল দাইল আলু পিঁয়াজ মিঠাতেল নিমখ আমি বিলাই আছোঁ। আজি বিহু বুলি আমি পিঠা আৰু গুড়ৰ গুড় চিৰা দৈ আৰু নাৰিকল লাডু আমি বিলাই আছোঁ। পিঠা চাহ আৰু লাড়ু এইখিনি দিছোঁ আমি যিমান আছে, দিছপুৰ থানা, ইফালে এছেম্বলি, জনতা ভৱন, চানমাৰী থানা, লতাহিল, আৰু ইফালে আমি আকৌ যাম ভৰলুমুখ থানা পল্টন বজাৰ। এওঁলোকে যিটো আমাৰ কাৰণে ডিউটি দি আছে বিহু ঘৰ বিহুৰ দিনাখন আজি ঘৰে দি পেলাই আমাৰ কাৰণে তেওঁলোকে ডিউটি দি আছে, সেইটোৰ কাৰণে আমি তেওঁলোকলৈ এটা সম্ভাষণ জনাইছোঁ। বিহু এন জি অ' নহয়, এইটো আমাৰ পাৰ্চ মানে হেৰি আৰু পূৰ্বাঞ্চলীয় লোক সন্মিলন, তাৰ এডভাইজাৰ হ'ব পূৰ্বোত্তৰ প্ৰদেশী আগৰৱাল সন্মিলন। আমি পুৰা ডিষ্টেঞ্চ ৰাখি আমি গ্ল'ভ পিন্ধি পুৰা মাস্ক লগাই তেনেকৈ আমি কৰি গণেশ উদ্যানতো দিছোঁ। গণেশ উদ্যানত আমি যিকে দুখীয়া আছে তাতে আমি চিৰা দৈ আৰু আপোনাৰ গুড় তাৰপিছত আমি মাস্ক দিছোঁ দুটাকে, তাৰপিছত চাউল দালি আৰু আপোনাৰ মিঠাতেল নিমখ চাবোন এইখিনি গোটেইখিনি বস্তু দিছোঁ, লগতে মাস্ক দুটাকে দিছোঁ।